এটা কথাই আমি জানিব বিচাৰিছোঁ বিচাৰিছোঁ যিহেতু এই বৰনামঘৰত ঘৰত আজি এই পুণ্যভূমিত য'ত ঈশ্বৰৰ নাম নাম শ্ৰৱণ আৰু কীৰ্তন হৈ আছে হৈ আছে এই বৰনামঘৰত ঘৰত আশী শতাংশ লোক লোক আমি আমি অসংস্কাৰী সংস্কাৰী বৰ্তমানলৈ আমি আমি ঈশ্বৰৰ বা গুৰু আশ্ৰয় লোৱা নাই নাই আমি আমি কিন্তু কিন্তু পূৰ্ব পিতৃপুৰুষৰ পূজা পাতল বিভিন্ন ধৰণৰ ৰীতি নীতি সমস্তখিনি বাদ দিলোঁ বাদ দিলো কেৱল কেৱল এই নামঘৰকে সাৰুগত কৰি কৰি আমি সদায় নাম নাই নাম ঈশ্বৰৰ গুণ নাম প্ৰকাশ কৰি আহিছোঁ আৰু সদায় সদায় ঈশ্বৰকে সাৰ্থী কৰি আহিছোঁ কিন্তু এতিয়ালৈকে আমি গুৰু ভজিব পৰা নাই পৰা নাই এনেকৈ গুৰু নভজাকৈ আমি ঈশ্বৰৰ কৃপা পাত্ৰ হ'ম নে নহওক এই কথাটোহে মই জানিব বিচাৰিছোঁ কিন্তু কিন্তু ভাগৱতে আমাক যি তত্ব দিছে সেই তত্বৰ তত্ব যদিও দিছে আমি সেইখিনি সেইখিনি কৰিবলৈ সক্ষম হোৱা নাই হোৱা নাই গতিকে আপোনাৰ পৰা আমি জানিব বিচাৰিছোঁ যিহেতু আমি আজি বহু বছৰ ধৰি এনেদৰে আমি নিয়ম বৰ্তাই ভাগৱত শ্ৰৱণ কীৰ্তন কৰি আছোঁ আছোঁ গতিকে আমি গতি সাধীন নে নে সাধীন এই উত্তৰটো আপোনাৰ পৰা আমি পাব বিচাৰিছোঁ কৃষ্ণ বৈষ্ণৱজনাৰ চৰণ কমলত আমি মহামৰ্ভমতীয়ে সৰ্বপ্ৰথমেই ভক্তিভৰা সেৱা আৰু শ্ৰদ্ধা নিবেদন কৰা হৈছে কৃষ্ণ বাপে জানিব বিচাৰিছে যে গুৰু সেৱা নকৰাকৈ গুৰুক চিন্তা নকৰাকৈ জীৱৰ মুক্তি হ'বনে নহয় আমি পোনপটীয়াভাৱে এইটো ক'ব নোৱাৰোঁ আপোনাৰ হ'বৰ মুক্তি হ'বনে নহয় এইটো আমি ক'ব নোৱাৰোঁ কিন্তু শাস্ত্ৰৰ সিদ্ধান্তহে আমি পদবন্ধে প্ৰকাশ কৰিব পৰা হ'ব যে জীৱৰ মুক্তি হ'বনে নহয় মাধৱ গুৰুজনাই গুৰুভতিমান সুন্দৰভাৱে প্ৰকাশ কৰিছে যে বিনা গুৰু চৰণে ভকতি ৰকতি মুকুটি ক'বহো নহয় গুৰুৰ চৰণ চিন্তা নকৰাকৈ গুৰুৰ চৰণত আশ্ৰয় গ্ৰহণ নকৰাকৈ জীৱই কেতিয়াও মুক্তি লাভ কৰিব নোৱাৰে আমি সাম্প্ৰতিক সময়ৰ এখন ছবিও বাস্তৱসন্মতভাৱে চিন্তা কৰিব পাৰোঁ যি ধৰণে বিদ্যালয়ত আপোনাৰ মোৰ সন্তানটিক নামটো লগাই দিয়াৰ লগে লগে আপোনাৰ মোৰ সন্তানে ক'ৰবাত কেনেবাকৈ যদি ভুল কৰ্ম কৰে তেতিয়াহ'লে তাৰ তত্বাৱধান শিক্ষকে লয় কিন্তু যি সন্তানক বিদ্যালয়ত নাম লগাই দিয়া নাযায় সেই সন্তানৰ তত্বাৱধান বিদ্যালয় শিক্ষকে কেতিয়াও নলয় ঠিক তেনেকৈ গুৰুৰ চৰণত ঈশ্বৰৰ চিন্তাৰ বিষয়বস্তু নিশিকাকৈ এই সংসাৰত বৰ্তি থাকিলে বা এই সংসাৰৰ পৰা এই হৰিৰ এৰি জীৱআত্মা ওলাই গুচি গ'লে ভগৱন্ত পুৰুষে সেই জীৱ আত্মাক কৃপা কৰিব বুলি কোনো শাস্ত্ৰই উল্লেখ কৰা নাই গতিকে আমি চিন্তা কৰাটো অতিব প্ৰয়োজন আৰু শৰণ শব্দৰ অৰ্থ আপোনাৰ বাবে জানে পোনপটীয়াভাৱে ক'লে শৰণ শব্দৰ অৰ্থ হ'ল আশ্ৰয় আৰু শব্দৰ অৰ্থ যদি আমি বিচাৰোঁ তেতিয়াহ'লে তালব্য শ মানে হ'ল শৰীৰ ৰ মানে হ'ল মন বা বেগ আৰু মৰ্ধন্য ন মানে হ'ল চৈতন্য চৈতন্য গুণ আপোনাৰ বাবে বাট চৰাৰ সন্মুখতে গাইছিল এজোপা প্ৰাৰ্থনা ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 মায়া শৰ্যা মাজে আচয় ঘুমতি যায় ঘুমতি মানে শুই থকা শৰ্যা মানে বিচনা ব্ৰহ্মাকে ধৰি তেত্ৰিছ কোটি দেৱ দেৱতা ঈশ্বৰ পুৰুষ কৃষ্ণদেৱৰ দ্বাৰা সৃষ্টি মায়া নামৰ বিচনাখনত অজ্ঞানতাত শুই আছে আমিও শুই আছোঁ অজ্ঞানতাত তুমিহি চৈতন্য সনাতন ভগৱান কৃষ্ণই হ'ল চৈতন্য যি সনাতন আমি অচেতন নিয়োগ নাথ জগাই সেই প্ৰভু আমি অনাথ তুমি নাথ আমি অচেতন তুমি চৈতন্য গতিকে তুমি আমাক কৃপা কৰিলেহে আমি উদ্ধাৰ পাব পাৰিম আৰু সেইজন ঈশ্বৰৰ চৰণত কেনেকৈ তেওঁক চিন্তা কৰিব লাগে এই নিয়ম প্ৰণালী আৰ্হি দৰ্শন কৰাইছে কেৱল কৃপালগুৰু শ্ৰীমন্ত শংকৰদেৱে দৰ্শন কৰাইছে সেইকাৰণে আমি সেই নিয়ম আশ্ৰয় কৰি ঈশ্বৰ সেৱা মাধ্যমেৰে জীৱন যাপন কৰিবৰ বাবে আগবাঢ়ি গ'লেহে ঈশ্বৰ পুৰুষে আমাক কৃপা বৰীন কৰিব এইটো শাস্ত্ৰই সিদ্ধান্ত দিছে গতিকে ইমান দিনে আপোনাৰ বাবে ঈশ্বৰৰ নাম আশ্ৰয় কৰিছে যদিও আমি এইটো নকওঁ যে আপোনাৰ হ'বৰ ভক্তি নাই হোৱা ঈশ্বৰৰ নাম আশ্ৰয় কৰা মাতৃ প্ৰথম প্ৰথম উত্তৰ হ'ল ভক্তি ইতিমধ্যে কৈ অহা হ'ল ভাৱনাকেইটা কেনে কেনেধৰণে ভাবিছোঁ কোনটো ভক্তি কৰি আছোঁ সেই ভক্তিত ঈশ্বৰে কৃপা কৰিব নাই এইখিনি সুন্দৰভাৱে আমাক কৈ দিলে আৰু আমি নামঘোষা শাস্ত্ৰৰ মাধ্যমেৰে যদি চিন্তা কৰোঁ অ হৰিত লয় যি টো জন শৰীৰ চৰিত্ৰ শ্ৰৱণ কীৰ্তন কুৰ্ঘৰ তপাৰ সংসাৰ সাগ সিটো মহাজনে সিয়াতি মহোষে ত কেৱল হৰিত শৰণ লোৱা এই হৰিত শৰণ ল'বৰ বাবে দৰ্শনটো দিব দিব আমাক আমাক কৃপাল গুৰু শ্ৰীমন্ত শংকৰদেৱে তেৰাৰ প্ৰপন্ন শিষ্য আমাৰ দ্বিতীয় জনা গুৰু বঢ়াৰকো মাধৱ পুৰুষে সুন্দৰভাৱে দৰ্শন কৰাইছে আমি সেই আদৰ্শক শিৰগত কৰাটো অতিব প্ৰয়োজন আৰু সেইকাৰণে হয়তো আমি প্ৰত্যেকেই কওঁ ৰাম ভকতি মীনতি প্ৰণৱতি নাজান ข้าโก কেনেকৈ কৰে আমি নাজানো মিনতি কেনেকৈ কৰে আমি তাকো নাজানো কিন্তু তোমাৰ নামহে আমি শ্ৰৱণ আৰু কীৰ্তন কৰিছোঁ প্ৰভু তুমি আমাক তোমাৰ চৰণ কমলত ঠাই দিয়া এইখিনি সমস্ত শিকাইছে কিন্তু গুৰুজনাই গতিকে গুৰুজনাৰ সেই আদৰ্শ শিৰগত কৰাটো আমাৰ অতিব প্ৰয়োজন শাস্ত্ৰে আমাক এনেকৈ উপদেশ দিছে গতিকে বাপজনাৰ প্ৰশ্নৰ উত্তৰ আমি সীমিত জ্ঞানৰ জৰিয়তে এনেকৈ মনলৈ অহা ভাগৱত কীৰ্তন দশম ঘোষাৰ প্ৰদচন্দে আমি মাত্ৰ প্ৰকাশ কৰা হ'ল আপোনাহক যিহেতু সৰ্বজানন্তা সৈষ্ণিকে সৰ্বজানন্তা হিচাপে আপোনাহকে নিজ কৃপাগুণে ধন্য হৈ আমি মহামূৰ্হমতীক অপৰাধ ক্ষমা দিব বুলি আমি পুনশ্চ আপোনাৰ মহা মহন্ত চৰণ কমলত সেৱা নিবেদন কৰা হৈছে মই সুধিবলগীয়া কথা এইভাগেই আছে যে আমি দেখিছোঁ এই নলবৰী গাঁৱত টুৱেণ্টি পাৰ্চেণ্ট অৰ্থাৎ বিশ শতাংশ মানুহে সংস্কাৰলৈ আগবাঢ়ি গৈছে আমি হৃদয়ৰ পৰাই তেখেতলোকক স্বাগত জনাইছোঁ আৰু আমি ইয়াতে দেখা পাইছোঁ যে ইয়াতে দুটা ভয় ধৈ আছে জনজাতি আৰু শংকৰ সংঘৰ আজি আমি আজি পাঠাচাৰ্য আৰু ব্যাখ্যাৰ বাবজনৰ পৰা আমি জানিবহে বিচাৰিছোঁ যে আমি মূলতঃ আমি কি গ্ৰহণ কৰা হ'ব পাৰে সেইভাগেই আমাৰ পৰা অলপ সংশয়টো অঁতৰাবৰ কাৰণে অনুৰোধ ৰাখিছোঁ যে আমি সঁচাকৈ সংস্কাৰ হ'লে জনজাতিয়ে হ'ব লাগিব নে সঁচাকৈ আমি সংস্কাৰ হ'লে আমাৰ মূল ধৰ্মৰ গুৰুজনাৰ সংঘৰ ল'ব লাগিব এই কথাখিনি মই আমি বাপজনাৰ পৰা জানিবৰ কাৰণে বিচাৰিলোঁ কৃষ্ণক বাপজনাৰ চৰণ কমলত কমলত ভক্তিৰ সেৱাভাগী নিবেদন কৰা হৈছে আমি সৰ্বপ্ৰথমেই কোৱা হৈছিল এটা কথা যে ভাগৱত দৰ্শন সমাজকেন্দ্ৰিক নহয় ভাগৱত দৰ্শন ব্যক্তিকেন্দ্ৰিক নহয় সমাজকেন্দ্ৰিক নহয় অৰ্থ হ'ল যে এটি সন্তানে বিদ্যালয়ত ছাত্ৰ হিচাপে অংশগ্ৰহণ কৰোঁতে বিদ্যালয়ৰ বিভিন্নজন শিক্ষকে বিভিন্ন বিষয়ৰ পাঠ পঢ়ুৱাই থাকোঁতে থাকোঁতে এটা শ্ৰেণীৰ পৰা অন্য এটা শ্ৰেণীলৈ উত্তীৰ্ণ হৈ গৈ থাকোঁতে যেতিয়া মেট্ৰিকৰ দেওনা পাৰ হয় সেই মেট্ৰিকৰ দেওনা পাৰ হোৱাৰ পাছত নিজৰ গাঁৱত যদি উচ্চ শিক্ষিতৰ বাবে অৰ্থাৎ উচ্চ শিক্ষা গ্ৰহণ কৰিবৰ বাবে বিদ্যালয় নাথাকে তেতিয়াহ'লে আমি সন্তানক নগৰত থকা বিদ্যালয়খনত নামটো লগাই দি শিক্ষা গ্ৰহণৰ কথাটো সন্তানৰ বাবে আমি চিন্তা কৰোঁ পিতৃ মাতৃয়ে সেই বিদ্যালয়খন কিমান ভাল কিমান বেয়া সেইটো আমি চিন্তা কৰোঁ প্ৰত্যেক পিতৃ মাতৃয়ে এতিয়া প্ৰশ্ন হ'ল বিদ্যালয়খন যিমানেই সুনাম থকা বিদ্যালয় নহওক কিয় আমাৰ সন্তানে যদি মনোযোগেৰে কথাখিনি অৰ্থাৎ শিক্ষকে বুজাই দিয়া পাঠ মনোযোগেৰে যদি শ্ৰৱণ নকৰে অধ্যয়ন নকৰে বিবেচনা নকৰে তেতিয়াহ'লে তেওঁ কেতিয়াও ভাল ছাত্ৰ হৈ উভতি আহিব নোৱাৰে এই কথাটো আমি সকলোৱে জানো বিদ্যালয়খন যিমান ভাল নহওক শিক্ষকজন যিমান ভাল নহওক সন্তানে যদি মনোযোগেৰে নপঢ়ে তেতিয়াহ'লে কেতিয়াও সন্তান ভাল হ'ব নোৱাৰে ঠিক তেনেকৈ ভগৱন্তক ভক্তি কৰিবৰ বাবে কোনোবা এখন সমাজত সোমাই ল'লেই তেওঁ ভক্তিৰ গৰাকী হৈ যাব এজন পৰম ভকত হৈ যাব ঈশ্বৰে তেওঁ কৃপা বৰ্ষণ কৰিব এনেকুৱা কথা শাস্ত্ৰত ক'তো উল্লেখ কৰা নাই মাত্ৰ ঈশ্বৰক সেৱা কৰিবৰ বাবে সমাজ ব্যৱস্থাৰ নীতি নিয়মখিনি শাস্ত্ৰসন্মত যিখন সমাজত শুদ্ধভাৱে আছে বুলি আমি বুজি পাইছোঁ সেই সমাজখনত অন্তৰ্ভুক্তি হৈ লৈ আমি সেই নিয়মটো কৰিব পাৰোঁ কোনো কোনোৱে সেই সমাজত অন্তৰ্ভুক্তি নোহোৱাকৈও একত্ৰাপিত হৈ যি সমাজতে নাথাকক ঈশ্বৰৰ সেৱা ভকত হৈ ভক্তি কৰিব পৰা ব্যৱস্থাটো শাস্ত্ৰই সিদ্ধান্ত দিছে কোনোবা এখন সমাজত সোমাব লাগিব বুলি কোনো কথা নাই অৰ্থাৎ ঈশ্বৰ সেৱাৰ বিষয়টো ভাগৱত দৰ্শনটো সমাজকেন্দ্ৰিক নহয় চিন্তা আপোনাৰ মোৰ প্ৰত্যেকৰে নিজৰ নিজৰ দ্বিতীয় কথাটো হ'ল ভাগৱত দৰ্শন ব্যক্তিকেন্দ্ৰিক নহয় শাস্ত্ৰই কৈছে অৰ্থাৎ আমি বাস্তৱসন্মত চিন্তাটো যদি কৰোঁ শিক্ষকজনৰ উপাধি যদি শইকীয়া ধৰি লওক বড়ো ধৰি লওক ছাত্ৰজনৰ উপাধি যদি মহন্ত ছাত্ৰজনে পৰীক্ষা বহীখনত প্ৰশ্নটোৰ উত্তৰটো ভুলকৈ লিখিলে বড়ো উপাধিদাৰী শিক্ষকজনে তেওঁ নিম্ন বংশজাত বুলি জানি ছাত্ৰজন উচ্চ বংশজাত মহন্ত কুলৰ ব্ৰাহ্মণ সম্প্ৰদায়ৰ বুলি জানি ভুল প্ৰশ্নৰ উত্তৰটোত নম্বৰটো মৰম কৰি দি দিবনে নিদিয়ে কেতিয়াও নিদিয়ে ঠিক তেনেকৈ ঈশ্বৰ পুৰুষেও উপাধি চাই চাই কৃপা কৰিম বুলি ক'তো উল্লেখ কৰা নাই তাৰমানে ভাগৱত দৰ্শন ব্যক্তিকেন্দ্ৰিক নহয় প্ৰমাণ ভাগৱততে আছে দস্যবৃত্তি অৱলম্বন কৰা এজন ব্যক্তিৰ নাম হ'ল ৰত্নাকৰ আপোনাৰ বাবে জানে সেই ৰত্নাকৰ দস্যবৃত্তি গ্ৰহণ কৰাৰ পাছতো সৎ সংগ পালে দেৱৰীষী নাৰদ আৰু সৎসংগ পাই দেৱৰীষী নাৰদৰ কৃপাৰ বশত ৰামনাম আশ্ৰয় কৰিলে যি ৰামনাম আশ্ৰয় কৰিবলৈ যোৱাৰ আগত ওচৰতে পৰি থকা এজোপা গছৰ নাম আশ্ৰয় কৰিছে যিজোপা গছৰ নাম হ'ল আম গছ সেই আম গছজোপা জীয়া নহয় মৰা মৰা আম মৰা আম মৰা আম বুলি কওঁতে কওঁতে এদিন সেই অভ্যাসৰ বলত ৰত্নাকৰৰ মুখেৰে ৰামনাম উচ্চাৰিত হ'ল এই সৎসংগ দেৱঋষিৰ লাভ কৰি দস্যবৃত্তি গ্ৰহণ কৰা স্বত্বেও ৰত্না কৰে আদিকবি বাল্মিকীলৈ উত্তৰণ ঘটাব পাৰিলে নিজকে আৰু আদিকবি বাল্মিকীলৈ উত্তৰণ ঘটাই ভগৱন্তপুৰুষেই ধৰাধামত ৰামৰূপে অৱতৰণ হোৱাৰ প্ৰাকমুহূৰ্ততেই ৰামায়ণ নামৰ এভাগী মহাকাব্য ৰচনা কৰিলে সেয়া ভাগৱত শাস্ত্ৰই আমাক সিদ্ধান্ত দিছে দ্বিতীয় কথাটো হ'ল ৰাৱণ কুম্ভকৰ্ণ বিভীষণ পিতৃৰ নাম আপোনাৰ বাবে জানেনে মাতৃৰ নাম আপোনাৰ বাবে জানেনে পিতৃ ব্ৰাহ্মণ মাতৃ ৰাক্ষসী ব্ৰাহ্মণ কুলত জন্ম হৈও ৰাৱণক কিন্তু আমি দৈত্য নামেৰেহে জানো অসুৰ নামেৰেহে জানো কিন্তু অসুৰ হোৱাৰ পাছতো বিভীষণক কিন্তু আমি ভকত হিচাপে জানো তাৰমানে কৰ্ম চিন্তা আচাৰ আচৰণ যাৰ শাস্ত্ৰসন্মত হয় তেওঁক ভকত বুলি কয় যাৰ শাস্ত্ৰসন্মত নহয় তেওঁক অসুৰ বুলি কোৱা হয় দ্বিতীয়তে কাশ্যপ ঋষি ব্ৰাহ্মণ আছিল তেওঁৰ পত্নীৰ নাম আছিল দ্বিতী অন্যগৰাকীৰ নাম আছিল অদিতি তেওঁলোকৰ গৰ্ভত যিজনৰ জন্ম হৈছে দুজন সন্তান সেই সন্তান দুজনৰ নাম হ'ল হিৰণ্যকশিপুৰ আৰু হিৰণাক্ষ দুইজনকে কি বুলি কোৱা যায় অসুৰ বুলি কোৱা যায় আদি দৈত্য দত্য বুলি কোৱা যায় কিন্তু সেই দত্য হিৰণ্য কশিপুৰৰ ঔৰসত পত্নী কায়াধুৰ গৰ্ভত জন্ম হোৱাৰ পাছতো চাৰিজন পুত্ৰৰ ভিতৰত এজন কিন্তু বৈষ্ণৱ হ'ল নাম প্ৰহ্লাদ কিয় আপোনাকে জানে নাম গোষা শাস্ত্ৰত সিদ্ধান্ত দিছে ৰাম কৃষ্ণ নাম অভেদ কবচ সদায় যিটো পিন্ধ তিনি গুণময় অস্ত্ৰ প্ৰসাৰে নিবিধ প্ৰহ্লাদে প্ৰত্যেক মুহূৰ্ততে কাৰ নাম লৈ আছিল ঈশ্বৰৰ নাম লৈ আছিল হিৰণ্য কশীপুৰে কাৰ পৰা বৰ লৈছিল ব্ৰহ্মাৰ পৰা বৰ লৈছিল এতিয়া হিৰণ্য কশীপুৰৰ কল্যাণ হ'ল নে প্ৰহ্লাদৰ কল্যাণ হ'ল ভাগৱতে সুন্দৰভাৱে এমনেকৈ আমাক সিদ্ধান্ত দিছে বিশ্বামিত্ৰ ঋষি মহাতপস্বী ঋষিলে ৰূপান্তৰিত হোৱাৰ আগত বিশ্বামিত্ৰক ক্ষত্ৰিয়ৰ বংশত জন্ম এজন ৰজা আছিল সেই ৰজাজনে এজন ঋষিৰ লগত যুদ্ধ কৰোঁতে ঋষিৰ লগত যুদ্ধত পৰাজয় বৰণ কৰিলে তাতে অপমানবোধ কৰি অৰণ্যৰ মাজত গৈ পৰম ব্ৰহ্ম ঈশ্বৰক কঠোৰ ব্ৰত সাধন কৰি চিন্তা কৰিলে আৰু এটি সময়ত তেওঁ মহপস্বী বিশ্বামিত্ৰ ঋষিলে ৰূপান্তৰিত হৈ গ'ল তাৰমানে সুন্দৰভাৱে ভাগৱতে এইটোকে সিদ্ধান্ত দিছে যে জন্ম যায়তে চূদ্ৰ জন্ম হোৱা মাত্ৰকে এটি জীৱ অজ্ঞানী চুদ্ৰ বুলি কোৱা হৈছে তাৰপাছত সংস্কাৰতে দিজ বেদ পাঠাত ভৱতে বিপ্ৰ ব্ৰহ্মক জানন্তী ছ ব ব্ৰাহ্মণ কোনোবা বংশত জন্ম হ'ল কাৰণে তেওঁ ব্ৰাহ্মণ নহয় কোনোবা বংশত জন্ম হ'ল কাৰণেই তেওঁ ক্ষত্ৰিয় নহয় কোনোবা বংশত জন্ম হ'ল কাৰণেই তেওঁ বৈশ্য বা ক্ষুদ্ৰ নহয় কৰ্ম অনুসাৰে চিন্তা অনুসাৰে বৈশ্যও ব্ৰাহ্মণৰ শাৰিলে উত্তৰণ হ'ব পাৰে ক্ষত্ৰিয়ও পৰম ব্ৰাহ্মণৰ শাৰিলে নিজকে উত্তৰণ ঘটাব পাৰে গতিকে আপুনি মই জনজাতি হৈ থাকিম নে শ্ৰীমন্ত শংকৰদেৱ সংঘত সোমাই ল'ম সেইটো আপোনাৰ হ'বৰ নিজৰ নিজৰ চিন্তাইতো আমাৰ ক'ব লগা একো নাই শাস্ত্ৰই আমাক কৈছে এনেধৰণে সত্য শুদ্ধ মাৰ্গটো যদি আপোনাৰ বাবে দেখিছে এক অ দেৱ এক অ হেৱ একত বিণে নাই কেৱ তেতিয়াহ'লে আপোনাৰ বাবে নদলবৰি গাঁও সমস্ত ৰাইজে একত্ৰাপিত হৈ গুৰুজনাৰ অপূৰ্ব সৃষ্টি একহৰণ নাম ধৰ্ম যি সাম্প্ৰতিক সময়ত এটি বিশাল অনুষ্ঠানৰূপে ভক্তিৰ পঢ়াশালী ৰূপে আপোনাৰ বাবে দৰ্শন পাইছে শ্ৰীমন্ত শংকৰদেৱ সংঘ সেই অনুষ্ঠানভাগীত আপোনাৰ বাবে অৱস্থান কৰিব পাৰে তাত কোনো দিমত নাই কিন্তু তাত নোসোমায়ো আপোনাৰ বাবে নিজৰ একে সমাজ ব্যৱস্থাতে থাকি শাস্ত্ৰসন্মত নিয়মটো শুদ্ধ ৰূপত পালন কৰিবলৈ চেষ্টা কৰিলেও একেটা কথাই হয় গতিকে কোনটোত সোমাই কেনেকৈ থাকে সেইটো আপোনাৰ হ'বৰ প্ৰত্যেকৰে নিজৰ নিজৰ চিন্তা তাৰ কাৰণে আমি কিবা এটা মত আপোনাৰ হ'বক দিব নোৱাৰিম সেইটো আমাৰ অপৰাধ হ'ব গতিকে শাস্ত্ৰই কোৱা কথাখিনি মাত্ৰ আমি আপোনাৰ হ'বৰ চৰণ কমলত সেৱা হিচাপে নিবেদনহে কৰা হৈছে আপোনাৰ বাবে যোনটো ভাৱে যিটো ভাল বুলি ভাবিছে তাকে গ্ৰহণ কৰিব শাস্ত্ৰই আমাক সুন্দৰভাৱে এনেকৈয়ে উপদেশ প্ৰদান কৰিছে মাত্ৰ সুন্দৰভাৱে সমাজ পাতি খোৱা কামোৰা নকৰাকৈ একেটি নামঘৰৰে মজিয়াত জাতি পাতি ধৰ্ম উচ্চ নিচ সমস্তই আমি একেলগে একেখন আসনতে উপবিষ্ট হৈ একেজন মহাশৰীৰে নিৰ্গুণ নাম শ্ৰৱণ কীৰ্তন কৰি জীৱৰ কল্যাণ সাধন হোৱা এই সুন্দৰ আদৰ্শটো গুৰুজনাই আমাক দিছে সেই নিয়মটো আমি আশ্ৰয় কৰিব লাগে গুৰুজনাই দিয়া সমাজখনৰ নাম বৈষ্ণৱ সমাজ ইয়াত উচ্চ নিচ্চ ধনী দুখীয়াৰ বাবে কোনো উচ্চ আসন নিম্ন আসনৰ ব্যৱস্থা গুৰুজনাই নাই কৰা সকলোৱে সমান অধিকাৰ দ্বিতীয়তে গুৰুজন বস্তুৱে সিদ্ধান্ত দিছে যে নুহো জানা জানা আমি চাৰি জাতি চাৰিও আশ্ৰমী নুশুআী নুহো ধৰ্মশীল দান ব্ৰত তীৰ্থ গামী কিন্তু পূৰ্ণানন্দ সমুদ্ৰৰ গোপী ভৰ্তাপদ কমলৰ দাসৰো দাসৰ তান দাস ভৈলো আমি আমাৰ সমাজৰ এটা নাম লাগিব যেনেকৈ বিদ্যালয়ৰ এটা নাম থাকে ঠিক তেনেকৈ আমাৰ সমাজখনৰ নামটো কি নদলবৰি গাঁও সমাজ এই বুলি ক'লে কিবা এটা যেন ভাল নালাগিব গতিকে আমি সমাজখনৰ নাম এটা দি লওঁ সেই সমাজখনৰ নামটো যেতিয়া হৈ আছে কোনোবা সমাজৰ নাম ভাগৱতী সমাজ কোনোবা সমাজৰ নাম নাম ধৰ্ম সমাজ কোনোবা সমাজৰ নাম বামুণীয়া পন্থ কোনোবা সমাজৰ নাম শ্ৰীমন্ত শংকৰ সমাজ কোনোবা সমাজৰ নাম শ্ৰীমন্ত শংকৰদেৱ সংঘ কোনোবা সমাজৰ নাম মহাপুৰুষীয়া সত্ৰ সমাজ সমাজৰ নাম যিয়ে নহওক কিন্তু নিয়মটো শাস্ত্ৰসন্মত হ'ব লাগিবই যদি আপোনাৰ বাবে এই সমাজকেইখনৰ ভিতৰত শুদ্ধ ছবিটো দেখা পাইছে ভাগৱতী সমাজত তেতিয়াহ'লে সমাজখনৰ নামটো দি লওক ভাগৱতী সমাজ বুলি যদি দেখা পাইছে শ্ৰীমন্ত শংকৰদেৱ সংঘতহে এই শুদ্ধ নিয়মটো দেখা পাইছোঁ তেতিয়াহ'লে কোনো কষ্ট নকৰাকৈ যিহেতু আপোনাৰ হ'বৰ কাষতেই আপোনাৰ হ'বৰ গাঁৱতে সেই সমাজখন আছেই গতিকে তেওঁলোকৰ লগত আলাপ আলোচনা মাধ্যমেৰে সমস্তজনে আপোনাৰ হ'ব একত্ৰাপিত হৈ সেই সমাজৰ নামেৰে নামাকৰণ কৰি প্ৰাথমিক আঞ্চলিক গঠন কৰি সুন্দৰভাৱে ঈশ্বৰৰ সেৱা ভকতৰ সেৱা কৰিবৰ বাবে নিজকে আপোনাৰ বাবে উৎসৰ্গা কৰক এইটো শাস্ত্ৰই কৈছে গতিকে চিন্তা আপোনাৰ হ'বৰ নিজৰ নিজৰ আমি সেৱাভাগী নিবেদন কৰা হৈছে কৃষ্ণ 하 p 에프로 i p r o b